নমস্কাৰ সকলোকে আন্তৰিক স্বাগতম বহুত দিনৰ অন্তত যিসকলে SCERTৰ আণ্ডাৰত DLEDৰ কাৰণে প্ৰি এণ্ট্ৰি টেষ্ট দিছিল তেওঁলোকৰ যিটো প্ৰি এণ্ট্ৰি টেষ্ট বা পেটৰ ৰিজাল্ট আজি ঘোষণা কৰিব ইয়াত যদি আপুনি অফিচিয়েল ছাইটত চাই যে ৰিজাল্ট উইথ স্ক'ৰ এণ্ড ৰেংক অফ প্ৰি এণ্ট্ৰি টেষ্ট এলং উইথ এলটমেণ্ট অফ ইনষ্টিটিউট ৰাউণ্ড ওৱান উইল বি ডিক্লাৰ্ড অন 27 July 2022 অৰ্থাৎ আজি ঘোষণা হ'ব আৰু টাইমটো দিয়া হৈছে 2 PM 2 বজাত ঘোষণা কৰিব এতিয়া কথাটো হ'ল যে ৰিজাল্টটো কেনেকৈ চাব তাৰ বাবে অফিচিয়েল ৱেবছাইট যিটো SCERTPET.in এইটো হৈছে অফিচিয়েল ৱেবছাইট ইয়াত যদি ভিজিট কৰে তেতিয়াহ'লে অলপ তলত যাব ইয়াত ডিক্লাৰেশ্যন অফ ৰিজাল্ট উইথ স্ক'ৰ এণ্ড ৰেংক ইয়াত যেতিয়া 2 বাজিব ইয়াত ক্লিক হিয়াৰ বুলি এটা লিংকটো আহিব তাতে ক্লিক কৰি কিনে আপোনাৰ যিটো ইউজাৰ নেম আৰু পাছৱৰ্ড এণ্টাৰ কৰি কিনে তাতে স্ক'ৰ কাৰ্ড ৰেংক গোটেইখিনি ডাউনলোড কৰি চাব পাৰে গতিকে আপোনালোকৰ সুবিধাৰ্থে মই ডেছক্ৰিপশ্যনত অফিচিয়েল ছাইটৰ লিংকটো দি দিম তাতে ক্লিক কৰি কিনে ধুনীয়াকৈ যেতিয়া ৰিজাল্ট ঘোষণা হ'ব 2 বজাত ঠিক আৰু কেইঘণ্টা মাত্ৰ বাকী আছে তাতে গৈ কিনে চাব পাৰে ধন্যবাদ